স্টুডিওত মই জাহ্নবী অসমবাসীৰ বাবে এক গৌৰৱৰ খবৰ অসম সন্তান জিলিকি উঠিছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰত আমি জনায় আছো সবিশেষ অসমবাসীৰ বাবে এক গৌৰৱৰ খবৰ অসম সন্তান প্ৰণৱ জ্যোতি ডেকাই অসমলৈ কঢ়িয়াই আনিছে গৌৰৱ প্ৰণৱ জ্যোতি ডেকালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা অসম সন্তান প্ৰণৱ জ্যোতি ডেকাই ৰাষ্ট্ৰীয় চলচ্চিত্ৰত উজ্বলি উঠিছে 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজ্বলিল প্ৰণৱ জ্যোতি অসমৰ বাবে ই এক গৌৰৱৰ খবৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা সংগ্ৰহ কৰিলে এই বঁটা দিল্লীতে বঁটা সংগ্ৰহ কৰা হৈছে টিবা চলচ্চিত্ৰ ফায়াৰ অন এজ চলচ্চিত্ৰৰ বাবে লাভ কৰিলে এই বঁটা অসমবাসীৰ বাবে নিশ্চয়কৈ ই এক গৌৰৱৰ খবৰ কিয়নো অসম সন্তান প্ৰণৱ জ্যোতি ডেকালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা এই বঁটা গ্ৰহণ কৰিছে দিল্লীত 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা গ্ৰহণ কৰিছে প্ৰণৱ জ্যোতি ডেকাই টিবা চলচ্চিত্ৰ ফায়াৰ অন এজ চলচ্চিত্ৰৰ বাবে লাভ কৰিছে এই বঁটা আমি জনাই আছো প্ৰণৱ জ্যোতি ডেকালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজ্বলি উঠিছে প্ৰণৱ জ্যোতি ডেকা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা সংগ্ৰহ কৰিছে এই বঁটা দিল্লীত এই বঁটা সংগ্ৰহ কৰিছে প্ৰণৱ জ্যোতি ডেকাই টিবা চলচ্চিত্ৰ ফায়াৰ অন এজ চলচ্চিত্ৰৰ বাবে লাভ কৰিছে এই বঁটা পুনৰ জনাইছো অসমবাসীৰ বাবে নিশ্চয়কৈ এক গৌৰৱৰ খবৰ কিয়নো অসম সন্তান প্ৰণৱ জ্যোতি ডেকা ৰাষ্ট্ৰীয় চলচ্চিত্ৰত উজ্বলি উঠিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা সংগ্ৰহ কৰিছে প্ৰণৱ জ্যোতি ডেকাই টিবা চলচ্চিত্ৰ ফায়াৰ অন এজ চলচ্চিত্ৰৰ বাবে লাভ কৰিছে এই বঁটা সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজ্বলি উঠিছে অসম সন্তান প্ৰণৱ জ্যোতি ডেকা দ্ৰৌপদী মুৰ্মুৰ পৰা সংগ্ৰহ কৰিছে এই বঁটা দিল্লীত এই বঁটা সংগ্ৰহ কৰিছে প্ৰণৱ জ্যোতি ডেকাই 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজ্বলি উঠিছে অসম সন্তান প্ৰণৱ জ্যোতি ডেকা নিৰ্দেশক কি পহিলি ফিল্ম ফায়াৰ অন এজ কে লিয়ে আব নিৰ্মাতা অৰ নিৰ্দেশক প্ৰণৱ জ্যোতি ডেকা ভি মঞ্চ পৰ পধাৰ ৰহে হে আপ গ্ৰহণ কৰ ৰহে হে প্ৰণৱ জ্যোতি ডেকাই ৰজত কমল কা সন্মান 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজ্বলি উঠিছে প্ৰণৱ জ্যোতি की पहली फिल्म फायर ऑन एज के लिए अब निर्माता और निर्देशक प्रणव ज्योति देका भी मंच पर पधार रहे हैं आप ग्रहण कर रहे हैं रजत कमल का सम्मान अनदर अवार्ड फॉर फायर ऑन एज निर्देशक की पहली फिल्म फायर ऑन एज के लिए अब निर्माता और निर्देशक प्रणव ज्योति देका भी मंच पर पधार रहे हैं आप ग्रहण